আজি চৈধ্য আগষ্ট তাৰিখে অসম চুক্তিয়ে ঊনচল্লিছ বছৰ গৰকি চল্লিছ বছৰত ভৰি দিলে আজিৰ দিনটোত অসমৰ সংবাদ মাধ্যমত বাতৰি পৰিৱেশন কৰিবলগীয়া হৈছে যে অসমত ঊনৈছশ এসত্তৰ চনৰ পিছত অহা অবৈধ বিদেশীয়ে কাৰ জৰিয়তে নাগৰিকত্ব লাভ কৰিলে ইয়াতকৈ দুৰ্ভাগ্যজনক কথা জাতিটোৰ কাৰণে একো হ'ব নোৱাৰে আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে আজিৰ দিনটোত অসম চুক্তিয়ে চল্লিছ বছৰ গৰকাৰ সময়ত অসমত যেতিয়া অবৈধ বিদেশীয়ে নাগৰিকত্ব লাভ কৰিছে হিমন্ত বিশ্ব শৰ্মা সৰ্বানন্দ সোণোৱাল অমিত শ্বাহ নৰেন্দ্ৰ মোদীয়ে চাৰিগৰাকী ব্যক্তিয়ে মিলি অসম আন্দোলনৰ আঠশ ষাঠিগৰাকী শ্বহীদক পুনৰ এবাৰ হত্যা কৰিছে আৰু কা আন্দোলনৰ পাঁচগৰাকী শ্বহীদৰ ত্যাগক চূড়ান্তভাৱে অপমান কৰিছে আজি মুখ্যমন্ত্ৰীগৰাকীয়ে কি কৈছে যে কা আন্দোলনৰ শ্বহীদ দিৱসৰ দিনটোত তেওঁ প্ৰবঞ্চনা দিৱস পাতিব তেওঁ পাতিবই তেওঁৰ পৰা সেইটোৱে আশা কৰোঁ কাৰণ সেই দিনটোতেই তেওঁলোকে জাতিটোক প্ৰবঞ্চনা কৰিছিল জাতি মাটি ভেটি ৰক্ষা কৰাৰ কথা কৈ সেই দিনটোতে তেওঁলোকে অসমত কা জাপি দিছিলে সেই দিনটোতে তেওঁলোকে কা জাপি দি ঊনৈছশ এসত্তৰ চনৰ পৰা দুহেজাৰ চৈধ্য চন পৰ্যন্ত অহা অবৈধ হিন্দু বিদেশীক অসমত নাগৰিকত্ব দিবৰ কাৰণে সিদ্ধান্ত লৈছিলে আৰু সেইকাৰণে তেওঁলোকৰ কাৰণে সেইটো প্ৰবঞ্চনা দিৱস হিমন্ত বিশ্ব শৰ্মা অসমত প্ৰবঞ্চনাৰ ব্ৰেণ্ড এম্বেচেডৰ আকৌ এবাৰ কৈছোঁ বাৰম্বাৰ জাতিটোক প্ৰবঞ্চনা কৰিছে আৰু গতিকে তেওঁ প্ৰবঞ্চনা দিৱস পাতিম বুলি কোৱা কথাটোত আমি মুঠেই আচৰি থোৱা নাই অসম উত্তৰ পূৰ্বাঞ্চলৰ খিলঞ্জীয়া মানুহে সেই দিনটো শ্বহীদ দিৱস হিচাপে পালন কৰিব ছাত্ৰ সন্থাই সেই দিনটো শ্বহীদ দিৱস হিচাপে পালন কৰিব তেওঁ বাৰম্বাৰ শ্বহীদক অপমান কৰি থাকিব সেই কথাটো সহ্য কৰি থাকিব নোৱাৰি আঠশ ষাঠিগৰাকী শ্বহীদৰ ত্যাগক পুনৰ এবাৰ হত্যা কৰিছে হিমন্ত বিশ্ব শৰ্মাই আৰু তাৰপিছত তেওঁ শ্বহীদ দিৱসৰ দিনটোত প্ৰবঞ্চনা দিৱস পাতিম বুলি কয় কা আন্দোলনৰ সময়ত যিসমূহ কথা অসমৰ ৰাইজে কৈ আছিলে সেই কথাসমূহ সঁচা প্ৰমাণিত হ'ব অসমৰ খিলঞ্জীয়া জাতি জনগোষ্ঠীলৈ কাখন সঁচাকৈ ভাবুকিস্বৰূপ আমি পুনৰবাৰ কৈছোঁ এতিয়া তেওঁলোকে সংখ্যাৰ কথা কয় আঠগৰাকীয়ে বোলে আবেদন কৰিছে তেতিয়াহ'লে প্ৰশ্নৰ উত্তৰ দিয়ক আঠগৰাকীক সংস্থাপন দিবৰ কাৰণে আঠশ ষাঠিগৰাকীৰ ত্যাগক আপোনালোকে পুনৰবাৰ হত্যা কৰিছিল নেকি এজনেহে এতিয়া সংস্থাপন পাইছে বুলি কয় নাগৰিকত্ব পাইছে বুলি কয় এজনক নাগৰিকত্ব দিবৰ কাৰণে পাঁচজন নিৰীহক গুলীয়াই হত্যা কৰিলে আৰু কোনে গুলি কৰিলে সেই কথাটোৰ আজিলৈকে তদন্ত কৰিবলৈ হতাহস নহ'ল কিয় বাৰে বাৰে শ্বহীদক অপমান কৰি থাকে এই কথাটো কোনো কাৰণত সহ্য কৰিব নোৱাৰি হিমন্ত বিশ্ব শৰ্মাই যিটো কথা কৈছে অত্যন্ত নিন্দা অত্যন্ত গৰিহণাৰযোগ্য আৰু ধিক্কাৰজনক কথা কৈছে শ্বহীদৰ দিৱসৰ দিনটোত তেওঁ প্ৰবঞ্চনা দিৱস পাতিম বুলি কৈছে যিকেইগৰাকী শ্বহীদক তেওঁলোকৰ ইছাৰাত হত্যা কৰা হৈছিলে তেওঁ প্ৰবঞ্চনা দিৱস পতাটোত আমি পুনৰ কৈছো আচৰিত হোৱা নাই তেওঁ আৰু বহুত দিনত প্ৰবঞ্চনা দিৱস পাতিব পাৰে যেতিয়া মন্ত্ৰী হিচাপে দায়িত্ব পালন নকৰি তৰুণ গগৈৰ বিৰুদ্ধে বিসম্বাদ কৰিবলৈ সিদ্ধান্ত লৈছিল সেই দিনটোক তেওঁ প্ৰবঞ্চনা দিৱস ঘোষণা কৰক যিদিনাখন তেওঁ কংগ্ৰেছ দল ত্যাগ কৰি বিজেপি দল কৰিছিল কংগ্ৰেছত প্ৰবঞ্চনা কৰিছিল সেই দিনটোক তেওঁ প্ৰবঞ্চনা দিৱস ঘোষণা কৰক যিদিনাখন তেওঁ সৰ্বানন্দ সোণোৱালৰ বিৰুদ্ধে গাদীৰ কম্পিটিশ্যন কৰিবলৈ গৈ দিল্লীৰ ওচৰত নটসীৰ হৈ কাখন জাপি দিওঁতে মানি লৈছিল সেই দিনটোক তেওঁ প্ৰবঞ্চনা দিৱস ঘোষণা কৰক তেওঁ ইচ্ছা কৰিলে নিজৰ জন্মদিনটো প্ৰবঞ্চনা দিৱস হিচাপে পাতিব পাৰে কিন্তু এটা কথা স্পষ্ট কা আন্দোলনৰ শ্বহীদৰ মৃত্যুৰ দিনটো অসমৰ ৰাইজে শ্বহীদ দিৱস হিচাপে আমি পালন কৰিম এতিয়া তেওঁলোকে সংখ্যাৰ কথা কৈ মানুহক দুমুজাত পেলাবলৈ চেষ্টা কৰি লাভ নাই ইমান যদি সংখ্যা কম গুজৰাটলৈ লৈ যাওক অসমত কিয় সংস্থাপন দিব লাগে অসমত এটা ছবছৰীয়া আন্দোলন আঠশ ষাঠিগৰাকী শ্বহীদ সেই শ্বহীদৰ ত্যাগৰ বিনিময়ত এখন চুক্তি বুজাবুজিৰ চুক্তি আৰু তেতিয়াও য'ত গোটেই ভাৰতবৰ্ষত ভিত্তিবৰ্ষৈছশ আঠচল্লিছ অসমত ঊনৈছশ এসত্তৰ তেইছ বছৰৰ অবৈধ বিদেশী বোজা অসমে অকলে বহন কৰিছোৱেই তাৰপিছত এজনো কিয় ল'ম আমি সংখ্যাৰ কথা নহয় এইটো প্ৰিন্সিপলৰ কথা সিদ্ধান্তৰ কথা কোনো কাৰণত তাৰপিছত অহা অবৈধ বিদেশীক অসমক সংস্থাপন দিব নোৱাৰিব এতিয়া তেওঁ ক'বলৈ আৰম্ভ কৰিছে যে আমাৰ কোনো পৰিকল্পনাবিহীনভাৱে আন্দোলন কৰিছোঁ অসমীয়া মানুহক কেনেকৈ সুৰক্ষা দিব লাগে সেই পৰিকল্পনা যুগুত কৰি তেওঁলোকক দিয়া আছে অসম চুক্তিৰ ছয় নং দফাৰ প্ৰতিবেদন ৰূপায়ণ কৰি দেখুৱাওক আৰু যদি সেই পৰিকল্পনাটো ছাত্ৰ সন্থাই কৰিব লাগে অসমৰ ৰাইজে কৰিব লাগে তেওঁ মুখ্যমন্ত্ৰীৰ আসনখনত কিয় বহি আছে তেওঁ পদত্যাগ কৰক পৰিকল্পনা অসম আন্দোলনৰ সময়তো হৈছিলে অসম চুক্তি আছিলে তাত সুন্দৰকৈ লিখা আছে এসত্তৰ চনৰ পিছত অহা বিদেশী কি ধৰণে চিনাক্ত কৰিব লাগিব ভোটাৰ তালিকাৰ পৰা কি ধৰণে নাম কৰ্তন কৰিব লাগিব আৰু কি ধৰণে বহিষ্কাৰ কৰিব লাগিব সকলো কথা লিখা আছে সেই পৰিকল্পনা কাৰ্যকৰী কৰাত ইমান দিনে কোনে বাধা দিছে তেওঁ আজি কয় পৰিকল্পনাবিহীনভাৱে অসমত আন্দোলনবোৰ হৈছিল বাৰে বাৰে আৱেগত মানুহক বাহিৰলৈ লৈ অহা হৈছিলে তেওঁতো বিৰাট দম্ভালি মাৰি গৌৰৱত কৈ থাকে যে খুব ষষ্ঠ শ্ৰেণীত পঞ্চম শ্ৰেণীতেই বোলে অসম আন্দোলন কৰিছিলে কোনো পৰিকল্পনা নোহোৱা আন্দোলন এটাত কাৰ পিছে পিছে গৈছিলে কাক তৈলমৰ্ধন কৰিবলৈ গৈছিলে তেওঁ সেই কথাবোৰৰ তেওঁ আজি উত্তৰ দিয়ক দীঘলীয়া সময় কংগ্ৰেছৰ চৰকাৰ আছিল এতিয়া বিজেপিৰ চৰকাৰ চলি আছে এইজনটো একেজনেই ব্যক্তি যি আছোতো আছিল কংগ্ৰেছতো আছিল বিজেপিতো আছে আটাইতকৈ দীঘলীয়া সময় যদি কোনোবাই সুযোগ পাইছে অসম চুক্তিক লৈ কিবা কৰিবৰ কাৰণে সেই ব্যক্তিজন হিমন্ত বিশ্ব শৰ্মা কি কৰিলে অসম চুক্তি ৰূপায়ণৰ মন্ত্ৰী আছিলে সীমান্ত চীল কৰিবৰ কাৰণে কি কৰিলে বিদেশী চিনাক্তকৰণৰ কাৰণে কি কৰিলে অসম চুক্তিৰ ছয় নং দফা ৰূপায়ণৰ কাৰণে কি কৰিলে এতিয়া কয় যে কোনোবা কোনোবা জিলা হেনো বাংলাদেশ যেন লগা হৈছে তেওঁৰ জনগাঁথনিৰ পৰিৱৰ্তন হৈ গৈছে অসমৰ মানুহেতো অসম আন্দোলনৰ সময়তে কৈছোঁ জনগাঁথনিৰ পৰিৱৰ্তন হৈছে তেওঁ অসম চুক্তিৰ ৰূপায়ণ মন্ত্ৰী আছিলে একো নকৰিলে জনসংখ্যা বৃদ্ধিৰ কথা কয় জনবিস্ফোৰণৰ কথা কয় দীঘলীয়া সময়তো স্বাস্থ্যমন্ত্ৰী আছিলে জনসংখ্যা নিয়ন্ত্ৰণৰ কাৰণে কি আঁচনি ল'লে কি ব্যৱস্থা গ্ৰহণ কৰিলে ৰাজহুৱা কৰিব লাগে সেই কথাবোৰো কেৱল তুলুঙা কথা কৈ কোনো সমস্যাৰ সমাধান আনিব নোৱাৰে আৰু পুনৰবাৰ তেওঁক ধিক্কাৰ দিছোঁ শ্বহীদ দিৱসৰ দিনটো প্ৰবঞ্চনা দিৱস পাতিম বুলি কোৱাৰ কাৰণে প্ৰবঞ্চকে প্ৰবঞ্চনা দিৱস পাতক আমাৰ ক'বলগীয়া নাই তেওঁ প্ৰবঞ্চনাৰ ব্ৰেণ্ড এম্বেচেডৰ কিন্তু অসমৰ ৰাইজে উত্তৰ পূৰ্বাঞ্চলৰ ৰাইজে শ্বহীদক শ্বহীদ হিচাপে মনত ৰাখিব আছোৱে অসমৰ ৰাইজে শ্বহীদ দিৱসটো শ্বহীদৰ নামতেই পালন কৰিম স্পষ্ট কথা